নমস্কাৰ বন্ধু বন্ধুসকল, আজি আমাৰ এই ভিডিঅ' পাৰ্টটো হৈছে টাইম এণ্ড ৱৰ্কৰ ওপৰত। টাইম এণ্ড ৱৰ্কৰ ক্ৰিটিকেল কেইটামান কুৱেশ্যন আছে, যদিও বা আমি সহজ ভাষাৰে বুজি ল'ম সহজ হ'ব কৰিবৰ কাৰণে। তো ফাৰ্ষ্ট কুৱেশ্যন, এয়ে 12 দিনত এটা কাম কৰি উলিয়াব পাৰে, বিয়ে অকলে 15 দিনত কৰি উলিয়াব পাৰে কামটো, চিৰ সহায়ত তেওঁলোকে ইয়াক 5 দিনত শেষ কৰি দিব পাৰে, এ কৰিব পাৰে এটা নিৰ্দিষ্ট দিনত, বিও এটা কামটো কৰি উলিয়াব পাৰে এটা নিৰ্দিষ্ট দিনত, নিজা নিজা দিন আছে, এৰো আছে বিৰো আছে, ইহঁতে নিৰ্দিষ্ট দিনত শেষ কৰে, কিন্তু যেতিয়া নেকি চিয়ে সহায় কৰিব আহে সেই কামটো 5 দিনত শেষ কৰিব পাৰে। এই যে 5 দিনত সহায়, মানে কি সি সহায় কৰিছে, 5 দিনৰ এটা তাৰ কি আছে, অৰিহণা আছে। এই 5 দিনটো এ বিৰ ক্ষেত্ৰতো পূৰণ হ'ব, এই 5 দিনটো চিৰ ক্ষেত্ৰতো পূৰণ হ'ব। যিটো মান লৈ আহিছিলে সহায় কৰিবৰ কাৰণে, সেইটো এ বিৰ ক্ষেত্ৰতো মাল্টিপ্লাই হ'ব, আনহাতে চিৰ ক্ষেত্ৰতো মাল্টিপ্লাই হ'ব। ঠিক আছে, এতিয়া মই কথাখিনি এনেকৈ বুজাম। এতিয়া শ্বৰ্টকাট আমি নিয়ম জানো, এ আৰু বি একেলগে কৰিবতো, ঠিক আছে, একেলগে কৰা মানে, অৰ্থাৎ এৰ দিন কিমান দি আছিলে 12, একেলগে কৰা মানে যোগত যায়, বিৰ দিন দিনৰ সংখ্যা কিমান আছিলে 15 দিন। তাকেই এলচিমৰ ফালৰ পৰা বস্তুটো ওলোৱা গৈছে, কিন্তু মই বেলেগ ধৰণে বুজাই দিছোঁ, এইটো কিটিপ মনত ৰাখিলে হ'ল, এবাৰ প্লাছ এবাৰ আমাৰ মাল্টিপ্লিকেশ্যন মাল্টিপ্লাই, এবাৰ প্লাছত যাব এবাৰ পূৰণত যাব। ঠিক আছে, এই হ'ল কৰা অংশটো, কৰিব লগা অংশটো। টোটেল ওপৰত কৰিলে 27 পাম। এতিয়া ওপৰ তলে কাটিব পৰা ব্যৱস্থা আমাৰ হাতত হৈ গ'ল, মই কাটি দিম। 3 যাব 27ক 9 বা, 3 যাব 15ক 5 বা, 3 যাব 9ক 3 বা, 3 যাব 12ক 4 বা, এই হ'ল থাকিব লগা মানটো 3/4×5। এতিয়া এই যে মই ক'লোঁ চিয়ে সহায় কৰিব আহিলে, সহায় কৰোঁতে কিমান দিনত শেষ কৰিছে, 5 দিনত, এই 5টো ইয়াতো লাগিব আৰু চিৰ নিৰ্দিষ্ট দিনটো ওলাবৰ কাৰণেও লাগিব। ঠিক আছে, এই 5টো মাল্টিপ্লাই কৰিব লাগিব, তলত নহয় ওপৰত কৰিব লাগিব। ঠিক আছে, মই ওপৰ তলে কাটিব পৰাকৈ মই কাটি দিলোঁ, মোৰ হাতত থাকিলে 3/4 এটা অংশ। মানে যেতিয়া নেকি চিয়ে সহায় কৰিব গ'ল, তেতিয়াহ'লে 3/4 এ বিয়ে কৰি উলিয়াব পাৰে, 3/4 টোটেল ভাগ 4, 3/4 শেষ কৰি দিলে কোনে, এ আৰু বিয়ে। তেতিয়াহ'লে চিৰ ভাগত কেইটা ভাগ থাকিল, চিৰ ভাগত 1 থাকিল, 3/4 এ বিয়ে কৰিলে, 3/4 থাকিল চিৰ অংশ, ঠিক 3/4 থাকি গ'ল এইটো চিৰ, এইটো হৈছে এ আৰু বিৰ, এইটো এ আৰু বিৰ, এইটো হ'ল চিৰ ৰিমেইনিং অংশ, বাকী থকা অংশ। এতিয়া এইটো অংশহে হ'ল, দিনটো হোৱা নাই, সদায় মন কৰিব, যদি আপুনি অংশটোক দিনলৈকে কনভাৰ্ট কৰে উল্টা দিলে হ'ল, 4/1 হ'ব, 1টোৰ তলত নালাগে, 4 দিন হয়। মই তেতিয়া ক'লোঁ এই যে অৰিহণা আছিলে চিৰ সহায়ত 5 দিনত শেষ কৰিব পাৰে, সেই 5 দিনটো আপুনি চিৰ ক্ষেত্ৰটো মাল্টিপ্লাই কৰিব, তাৰমানে অৰ্থাৎ সেই 4টো কিমান আছিলে, 5 মই পূৰণ কৰিলোঁ, তাৰমানে 20 দিন ওলাই গ'ল, টোটেল 20 দিন ওলালে। এতিয়া এৰ অংশ, এৰ দিন হৈছে 12 দিন, বিৰ দিন হৈছে 15 দিন, চিৰ দিন হৈছে টোটেল 20 দিন হৈ গ'ল। এখিনিলৈকে হৈ যোৱাৰ পিছত আমাৰ অকণমান কাম বাকী আছে, হৈ গ'ল আৰু, এই হ'ল মই 12 দিনটোক 1/12 হিচাপে দিব পাৰোঁ, এইটো অংশলৈকে আৰু, তাৰপিছত এইটো ৰেচিঅ'লৈকে নিব লাগিব, কাৰণ টোটেল এটা ভাগ উলিয়াহে 960 টকাক মই ভাগ কৰি দিব লাগিব, সেই হিচাপে ৰেচিঅ'তহে ইয়াক মই ভাগ কৰিব লাগিব। তাৰপিছত বিৰ বুলি কওঁতে 1/15 দিন, আনহাতে চি বুলি কওঁতে এই হ'ল 1/20। এতিয়া মন কৰক 12, 15, 20 এল চি এম আহিব, এল চি এম আপুনি পাব 60, এই 12 60ক যাব 5/5, 15 60ক যাব 4/5, 20 60ক যাব 3/5, মানে টোটেল আমাৰ ৰেচিঅ' হিচাপত কিমান হ'লে 5/4/3, টোটেল কেইটা ভাগ আছে চাওক, 5/4 যদি যোগ কৰোঁ, কিয় যোগ কৰিম, কাৰণ টোটেল সিহঁতে মিলাই দৰমহাটো পায় 960 টকা, গতিকে গোটেইকেইটা ৰেচিঅ' আমি যোগ কৰিবই লাগিব। কিয় ইমানখিনি কৰিব লগা হ'ল, এ দিন আছে বিৰ দিনো আছে, চিৰ নিৰ্দিষ্ট দিন নাছিল যে, চিৰ নিৰ্দিষ্ট দিনটো 20 ওলাই ল'লোঁ, সেই মৰ্মে এই টকাটোক ভাগ কৰিবৰ কাৰণে মই আকৌ এটা ৰেচিঅ'লৈকে আহিলোঁ, ৰেচিঅ'টোক আকৌ মই কি কৰিম, টোটেল কৰিম, কিয় টোটেল কৰিম, কাৰণ টোটেল টকাক ভাগ কৰিব লগা হ'লে টোটেল অনুপাতটোক যোগ কৰিবই লাগিব, 5/4 9, 9×3 12, এই 12 টোটেল টকা 960ক মই হৰণ কৰিবই লাগিব, এইটো নিয়ম মানে, আৰু এক্স টেক্স মই ধৰি থকা নাই, সেই হিচাপে
12 96 ক 8 বা যাব এটো 0 ৰৈ গল মানে 80 ৰুপিস এটা আহিল এটো হৈছে সমতুল্য ভাগ এটা 80 ৰুপিস এই 80 ৰুপিস টো এটা কাৰ ভাগত যাব এৰ ভাগটো যাব বিৰ ভাগটো যাব সিৰ ভাগটো যাব যাক জীৱন টকা লাগে এটা কাৰ বিচাৰিছে এৰ টোটেল টকা কিমান খেদ্য বিচাৰিছে এৰ ভাগত 5টা ভাগ আছে তা মানে কি 5টা ভাগ কি লৈ গুছি যাব 5 8 গুণ 40 400 টকা হ'ব আপোনাৰ এৰ ভাগ যদি বিৰ ভাগ খুদে তেতিয়াহে সেইমতে আহিব যদি সিৰ ভাগ খুদে তেনেকে সেইমতে আহিব তেতিয়াহে এৰ ভাগত টকা পৰিলে সি নম্বৰ টকা আনসারটো মানে কি 400 টকা হ'ব এৰ টকা আৰু এটা মজা কোৱেশ্চন দিয়া আছে রোনাল্ড আৰু ইলানে এটা এসাইনমেন্টৰ কাম কৰি আছে রোনাল্ডে কম্পিউটাৰ এটাত বটি স্পেস টাইপ কৰিবলৈ 6 ঘণ্টা সময় লাগে ইলানে 40টা পেজ টাইপ কৰিবলৈ 5 ঘণ্টা সময় লাগে 110 পেজৰ এসাইনমেন্ট টাইপ কৰিবলৈ দুটা পৃথক কম্পিউটাৰক একেলগে কৰিব কাৰণে কিমান সময় লাগিব এটা সময় ওলাবছে টাইম ওলাবছে যেনেকে নহক আমি টাইমটো বসাব লাগিব তাৰ ট্ৰিক্সটো হল হেতু এটা প্ৰথম কথা যদি মই টাইম বসাব লগা হয় তেতিয়াহে এই পিষ্ঠা এই পিষ্ঠা এই পিষ্ঠা কাটিব লাগিব এতিয়া কেনেকে পিষ্ঠাটো কাটা যায় প্ৰথম কথা আমি চাই লম উপর দুটা শর্ত দি আছে সেই দুটা শর্তক মই কেনে কৰি আছো চাও এই 32 পিষ্ঠাৰ বাবে 6 ঘণ্টা লাগে 6 ঘণ্টা দিলু আনহাতে 40টা পিষ্ঠাৰ বাবে 5 ঘণ্টা লাগে 5 ঘণ্টা দিলু কিয় মই যোগ কৰি আছো কাৰণ কি অন্তৰ খেখত হলেও কৈছে একেলগে কৰিব লাগিব এতিয়া আহো উপর তলে কাটিব পৰাকে কি আছে পাছে 40ক 8 বা যাব দুয়ে কাটিব পৰাকে 6ক 3 বা যাব 32ক 16 বা যাব তাৰ মানে 16 প্লাস 8 এখন 16 প্লাস 8 ডিভাইডেড 3 এইটো আমাৰ মিশ্ৰ ভগ্নাখর যাব এটো হল 16 বাই 3 প্লাস 8 এনে ধৰণত 16 দিলো 3 আৰু 24 তলৰ 3 তলত থাকিব মানে 40 বাই 3 হৈ গ'ল এতিয়া ওপৰখিনি কি আছিলে এনে চাওকচোন বা এটো আপোনাৰ পেজ আছিলে এটো কি আছিলে আৱাৰ দি আছিলে ভেৰি গুড বঢ়িয়া মানে 3 ঘণ্টাত কিমান পেজ লিখিব পাৰে 40 পেজ লিখিব পাৰে বুলি হিচাপত দিয়া আছে তেনেকুৱা ক্ষেত্ৰত 110 পেজ উলিয়াবৰ বাবে কিমান সময় লাগিব এটো হিচাপ দি আছে একেবাৰে সহজত এনসার ওলাই যাব এটা আপোনাক কি লাগে সময় লাগে যদি সময় লাগে এটো উল্টাব লাগিব তাৰ মানে সময় লাগেতো সময়ৰ বাবে মই এটা ষ্টাৰ দিছো 3 আৱাৰ টু ওপৰত যাওক 40 পেজটো তলত আহক এটা সব 40 পেজ তে পেজটোকটো মুক নালাগে এতিয়া এই যে 110 পেজ আছে এই 110 পেজটো কোড পূরণ কৰিব পূরণ কৰিবই লাগিব এটো ওয়িকিং নম্বৰ যায় ওপৰ লিখিব না তল লিখিব সদায় ওপৰ লিখিব কাৰণ চাওক এটো হল 110টা পেজ তেতিয়া পেজ পেজ কাটা যাব তে ঠিক আছে এনে 00 কাটি দিওক পেজ পিপি বা কাটা গল সারিয়ে 11 না যায় তো দেন 3 লগত 11 পূরণ কৰিলে 33 ডিভাইড কিমান হল 4 এটো আৱাৰটো থাকি গল আৱাৰে হ'ব আনসার সারিয়ে 32 কাটিলে কেবা যাব সারিয়ে 32 নে 33 33 হক সারিয়ে 33 হক সারি 8 32 হৈ যাব 3 2 1 দশমিক এটা দিলে 0 তা মানে সারিয়ে 10 হক যাব দুবা এ হল 4 গুণ 8 10 পৰা 8 2 থাকিব এটা 0 পাম এ হল 5 মানে 8 ঘণ্টা 25 মিনিটৰ সময় লাগিব সেই হিচাপে 8 ঘণ্টা 25 মিনিটৰ কোনটো এনসাৰ দি আছে শুদ্ধ হিচাপত ডি অপচন থকা এনসাৰটো দি আছে আৰু 8 আৱাৰ্স 25 মিনিট কি ধৰণে মই কৰিলো অকমান ভাল ধৰণে চাওক আৰু ইয়াক বুজিব কাৰণে চেষ্টা কৰক আৰু এটা কৰি থকা প্ৰক্ৰিয়াতে কোৱেশ্চন এটা দি আছে এ বি এ একেলগে 12 দিনত বি চি এ 20 দিনত সি আৰু এ 15 দিনত তেনেকুৱা ক্ষেত্ৰত এ বি চি এ একেলগে কামটো কৰিব কাৰণে কিমান দিনৰ সময় লাগিব একেবাৰে সহজ চাব তো লিখা আছে এ বি এ এ আৰু বি এ কৰিছে আপোনাৰ 12 দিনত বি আৰু সি এ কৰিছে 20 দিনত সি আৰু এ কৰিছে এ হল 15 দিনত যদি চাই এই গোটেইকেইটাৰ এল চি এম কিমান হ'ব আপুনি গম পাব 12 20 15ৰ এল চি এম কিমান ল'ব এবাৰ চাই লওঁ 3 যাবক 4 বা 20ক নাযায় ইয়াক যাব 5 বা 4 যাবক এবাৰ ইয়াক যাব 5 বা ইয়াক যাব নাযায় ইয়াক 5 যাব ইয়াক এবাৰ এবাৰ চাৰি পাঁচ গুণ 20 3 পূৰণ কৰিলে 60 60 পোৱা গ'ল কিমান পালে 60 পালে ঠিক আছে যেতিয়া নেকি একেলগে কৰা বুলি কৈছে আমি কৰিম আৰু এতিয়া 12 60 কেবা যাব 12 60 গৈ আছে 5 বা 20 60 যাব 3 বা 15 60 যাব 4 বা
একেলগে কৰিছে গটিকে প্লাসত আনিব লাগিব 5 3 8 5 3 8 28 12 এটা চাও 12 এ 60 কেবাগল 5 বা এটা 5 কিন্তু অ্যানসার নহয় শুদ্ধ এৰে চাও এও দুটা আছে ইয়াৰ চাওক এও দুটা আছে বিউ দুটা আছে সিউ দুটা আছে তেনেকুৱা ক্ষেত্ৰত দুই এটা মাল্টিপ্লাই কৰি দিব সাফা সাফা অ্যানসার লৈ যাব এই 5 দিন দিয়া আছে অর্থাৎ দুই এটা পূরণ করলে আপনি পাব 10 দিন 10 দিনত তিনিজন ব্যক্তিয়ে যদি করব লগা হয় তেতিয়া শুদ্ধ অ্যানসার হিসাব ইয়াত বি অপশন বলে দিয়া আছে 3 নম্বর ঠিক আছে 10 দিনের কামটো কমপ্লিট করে লব পারিব যদি এ বি সি এ একে লগে কামটো করে এ আর বি এ একে লগে 3 দিনত এটা কাম কমপ্লিট করিব পারে তেওলোকে একে লগে আরম্ভ করে কামটো ঠিক আছে কিন্তু দুদিনের পিছত বি এ কামটো এরি গুছি যায় এনেকুয়া হলে কামটো শেষ করব কারণে আরো দুদিনের সময় লাগে তেতিয়া বি এ কামটো কিমান দিনত কৰি উলিয়াব পাৰিব খুব ধুনীয়া চাওক প্ৰথম অৱস্থাটোতো একেলগে কৰে একেলগে কৰিব কাৰণে গলে 3 দিনৰ কন্টেক্টত 3 দিন লাগে মানে কামটো কন্টেক্ট লৈছিলে 3 দিনৰ কৰিম বুলি পলে এতিয়া বিয়েটো দুদিন কৰি গুছি যায় দুদিন কৰি গুছি যায় 3 দিন কৰি গুছি যায় 4 দিন কৰি গুছি যায় সদায় আপুনি ওপৰত দিব মানে কন্টেক্ট লৈছিলে 3 দিনত বিয়ে থকা অৱস্থাত 3 ভাগৰ 2 অংশ কমপ্লিট কৰিলে 3 ভাগৰ 2টা অংশ কমপ্লিট এতিয়া থাকি গল 3 ভাগৰ 1টা অংশ এটো কাৰ অংশ এৰ অংশ এটা আমি জানো এটা কথা এতিয়া কৈছে 3 ভাগৰ 1 অংশ কৰিব কাৰণে কিমান দিনৰ সময় লাগে দুদিনৰ সময় লাগে আৰু দুদিনৰ সময় লাগে এটো কোনে কৰি আছে বৰ্তমান এ কৰি আছে কাম এটা কৰিব এই অংশটোক দিনলৈকে কনভার্ট কৰিব দিনলৈকে কনভার্ট কৰিলে কিন্তু উল্টা কৰি দিলে হল এ হল 3 দিন হৈ যাব এই দুদিনটো আপুনি মাল্টিপ্লাই কৰি দিব মানে কিমান 6 ডেজ হ'ব এতিয়া এ কৰিব কাৰণে কিমান দিনৰ সময় লাগে 6 দিনৰ সময় লাগিলে এটো হৈছে এ দিনৰ সংখ্যা আপোনাৰ কি উলাবছে বি উলাবছে এ আৰু বি এ একেলগে কিমান দিনৰ কৰে 3 দিনত এটো এ আৰু বি এ 3 কৰে একেলগে 3 দিনত এ কৰে 6 দিনত তেতিয়ালে বি এ অকলে কিমান দিনৰ কৰিব বি এ এতিয়া কিমান দিনৰ কৰিব এজনৰ উলাবছে অকলে কৰা অংশ যদি আপোনাক উলাব দিয়ে তেতিয়ালে শর্টেজ জিটো ঠিক আছে এতিয়া মই ব্যৱহাৰ কৰি দিছো চাই লব চাব হ্যাঁ এটা অকলে করব তো মাইনাস করিম এটা মাইনাস টু কোড দিব সাক তলত দিব নে উপর দিব যদি মাইনাস টু উপর দিয়ে বা প্লাস টু উপর দিয়ে যোগে করক বিয়োগে করক যদি উপর দিয়ে অংক তুলাব আপনা কত লাবছে দিনতে লাবছে তা মানে কি মাইনাস করক সাই প্লাস করক যদি তলত দিয়ে তেনেকুয়া ক্ষেত্রত আপনি ডাইরেক্ট দিন পাব এটো কি টিপটো মনে রাখিব ঠিক আছে মাইনাস করক বিয়োগ করক এতিয়া চাও টোটাল 6 দিনৰ পৰা 3 দিন মই বি কৈ দিম এই সংখ্যা দুটাকে পূৰণ কৰি দিম ওপৰত পূৰণ কৰিবই লাগিব ঠিক আছে ডাইৰেক্ট দিন লগে কনভার্ট হ'ব এটা চাও ইয়াতে মই কৰি দিছো 6 পৰা 3 গলে 3 থাকিব 3 এ 3 কাটা গলে এই যিটো থাকি গল সেইটো হ'ব আপোনাৰ আনসার মানে কি 6 দিনত আপুনি কমপ্লিট কৰি উলাব পাৰিব কোনে বি এ সেই হিচাপত এ নম্বৰ থকা আনসারটো শুদ্ধ হ'ব এ বিটকয় 20 শতাংশ কম কাম করে যদি এ 7 and 1/2 ঘন্টার কাম এটা সম্পূর্ণ করব পারে বি এ ইয়াক কিমান দিনত নহয়তো সময়ত করে উলিয়াব পাৰিব কিমান ঘন্টাত করে উলিয়াব পাৰিব ঠিক আছে এতিয়া এ বিটকয় 20 শতাংশ কম কাম করে এটো হল এ এটো হল বি বিটকয় 20 শতাংশ কম এ মানে কি বি এ বেশি করে 10% ধরে লৈছো বি এ 10% করে 20 শতাংশ কম কাম করে এ তার মানে কি 80 হব ঠিক আছে ইয়াক মই কাটি কুটি পেলে সরু সুরা করে লো 0 0 কাটা যাব 2 1 যাব 4 বা ইয়াক যাব 5 বা এই যে 4:5 মই রেশিয়ত বনায় ললো 4:5 4:5 এটো হৈছে আপোনাৰ অংশ কিমান অংশ কোনে করিলে 4টা অংশ করিলে ই 5টা অংশ করিলে কথাটো এনেকে বুজাই আছে এতিয়া আমাক নিব দিছে কলৈ ঘণ্টাত সময় উলাবছে যদি সময় উলাব দিয়ে এনেও চাওক এটো কি 4/5 এটো হল অংশ হৈ আছে অংশটোক সময়ত যদি প্রকাশ কৰিব লগা হয় উল্টা কৰিব লগা হয় 5/4 তাৰ মানে কি এটো 5 এটো হল কিমান 4 হৈ গৈছে ন এ ভ্যালুটো কিন্তু এটো আহি গল বি ভ্যালুটো কিন্তু এটো আহি গল এতে কি কৰিছে এতে কৈছে কি এ 7 and 1/2 ঘণ্টাৰ কামটো কৰি উলাব পাৰে এতে চাওক এটো হল 7 and 1/2 অর্থ কি 7 and 1/2 অর্থ হৈছে 2 × 14 একে 15 15/2 এনেকুৱা দি আছে এটো সময় হয় ঠিক আছে এতিয়া কৈছে কি বিয়ে কিমান সময় উলাব পাৰিব এতিয়া বিৰ সময় বিৰ টাইমটো উলাবছে এটো হৈছে বিৰ টাইম 5টা ভাগৰ 5টা ভাগৰ 4 অংশ বিয়ে কৰে
কিন্তু আসলে কি অংশ ইয়াত চাও কার অংশ আছে এই এর অংশ আছে এর অংশটোর মাল্টিপ্লাই করব লাগবে এই চিরসত্য কথা এ হল 15/2 কার উলিয়াব গৈ আছো মই বি উলিয়াব গৈছো বি উলিয়াব গৈছো পাঁচ ভাগর চারি অংশ করে বি আর লগতে এর অংশটো পূরণ হয়ে থাকিব এর সময়টো পূরণ হয়ে থাকিব দুই চারিক দুবার যাব পাঁচে পনেরক তিনবার যাব তার মানে কি দুই আর তিন পূরণ করলে ছয় সিক্স আওয়ার্সের সময় লাগবে বিক কামটো করব কারণে তার মানে কি এই অপশন থাকা অ্যানসারটি শুদ্ধ হব এনে ধরনের কোয়েশনের অ্যানসারটো আসলে এই কোয়েশনটো আর যিকি নাক বন মানবিক সকল এই আমার অকমান ক্রিটিক্যাল টাইপর আসলে যদিও বুঝব কারণে চেষ্টা করব বারবার চাব ঠিক আছে চার বাবে বহু বহু ধন্যবাদ।